এই বছৰটোতে আমি বসুন্ধৰাৰ পইণ্ট ওৱান শেষ কৰি এইবাৰ আমি দ্বিতীয় পৰ্যায়লৈকে সোমাই গৈছোঁ। মই নলবাৰী জিলাৰ উপায়ুক্ত আৰু আমাৰ বিধায়কসকলক অনুৰোধ কৰিম যে নলবাৰীৰ প্ৰত্যেকজন থলুৱা মানুহে এইবাৰ যেন মাটিৰ অধিকাৰ লাভ কৰিব পাৰে। কোনো ধৰণৰ একচনীয়া পট্টাৰ নাম ভৱিষ্যতে থাকিব নালাগে, কোনো ধৰণৰ আয়তী মাটিৰ পট্টা থাকিব নালাগে, সকলো পৰিয়ালে ম্যাদী পট্টাৰ অধিকাৰী হ'ব লাগে। এই লক্ষ্যৰে আমি বসুন্ধৰাৰ দ্বিতীয় কাৰ্যসূচী আৰম্ভ কৰিছোঁ। এই বছৰটোতে আমি বসুন্ধৰাৰ পইণ্ট ওৱান শেষ কৰি এইবাৰ আমি দ্বিতীয় পৰ্যায়লৈকে সোমাই গৈছোঁ। মই নলবাৰী জিলাৰ উপায়ুক্ত আৰু আমাৰ বিধায়কসকলক অনুৰোধ কৰিম যে নলবাৰীৰ প্ৰত্যেকজন থলুৱা মানুহে এইবাৰ যেন মাটিৰ অধিকাৰ লাভ কৰিব পাৰে। কোনো ধৰণৰ একচনীয়া পট্টাৰ নাম ভৱিষ্যতে থাকিব নালাগে, কোনো ধৰণৰ আয়তী মাটিৰ পট্টা থাকিব নালাগে, সকলো পৰিয়ালে ম্যাদী পট্টাৰ অধিকাৰী হ'ব লাগে। এই লক্ষ্যৰে আমি বসুন্ধৰাৰ দ্বিতীয় কাৰ্যসূচী আৰম্ভ কৰিছোঁ। এই বছৰটোতে আমি বসুন্ধৰাৰ পইণ্ট ওৱান শেষ কৰি এইবাৰ আমি দ্বিতীয় পৰ্যায়লৈকে সোমাই গৈছোঁ। মই নলবাৰী জিলাৰ উপায়ুক্ত আৰু আমাৰ বিধায়কসকলক অনুৰোধ কৰিম যে নলবাৰীৰ প্ৰত্যেকজন থলুৱা মানুহে এইবাৰ যেন মাটিৰ অধিকাৰ লাভ কৰিব পাৰে। কোনো ধৰণৰ একচনীয়া পট্টাৰ নাম ভৱিষ্যতে থাকিব নালাগে, কোনো ধৰণৰ আয়তী মাটিৰ পট্টা থাকিব নালাগে, সকলো পৰিয়ালে ম্যাদী পট্টাৰ অধিকাৰী হ'ব লাগে। এই লক্ষ্যৰে আমি বসুন্ধৰাৰ দ্বিতীয় কাৰ্যসূচী আৰম্ভ কৰিছোঁ। এই বছৰটোতে আমি বসুন্ধৰাৰ পইণ্ট ওৱান শেষ কৰি এইবাৰ আমি দ্বিতীয় পৰ্যায়লৈকে সোমাই গৈছোঁ। মই নলবাৰী জিলাৰ উপায়ুক্ত আৰু আমাৰ বিধায়কসকলক অনুৰোধ কৰিম যে নলবাৰীৰ প্ৰত্যেকজন থলুৱা মানুহে এইবাৰ যেন মাটিৰ অধিকাৰ লাভ কৰিব পাৰে। কোনো ধৰণৰ একচনীয়া পট্টাৰ নাম ভৱিষ্যতে থাকিব নালাগে, কোনো ধৰণৰ আয়তী মাটিৰ পট্টা থাকিব নালাগে, সকলো পৰিয়ালে ম্যাদী পট্টাৰ অধিকাৰী হ'ব লাগে। এই লক্ষ্যৰে আমি বসুন্ধৰাৰ দ্বিতীয় কাৰ্যসূচী আৰম্ভ কৰিছোঁ।